বুদ্ধিমান মানুহে এই সাতটা কথা কেতিয়াও কাকো নকয় প্ৰথম কথাটো হৈছে যিটো আনক ক'ব নালাগে সেইটো হৈছে নিজৰ ব্যক্তিগত কথা নিজৰ অভাৱ বিপদৰ বিষয়ে কৈ আনৰ দয়াৰ পাত্ৰ হৈ তেওঁলোকৰ পৰা সহায় লোৱাৰ ভুল কেতিয়াও নকৰিব হয়তো আজি আপোনাৰ বিপদ দেখি তেওঁ আপোনাক সহায় কৰি দিব কিন্তু কালিলৈ আপোনাৰ সুবিধা ল'বলৈও কুণ্ঠাবোধ নকৰিব আৰু সুবিধা নাপালেও আনৰ আগত আপোনাৰ কথা কৈ আপোনাক হাঁহি এটাৰ পাত্ৰ কৰিব সেয়েহে কেতিয়াও আনৰ আগত নিজৰ দুখৰ কথা কৈ নুফুৰিব ঘৰত লাগিলে কমকৈয়ে থাকক তেনেকৈয়ে চলি থাকক দ্বিতীয় কথাটো হ'ল সেইটো কাকো ক'ব নালাগে সেইটো হ'ল নিজৰ অতীতৰ ভুল আৰু ভৱিষ্যতৰ পৰিকল্পনা নিজৰ অতীতৰ কথা আনক কৈ থকা লাভ নাই কাৰণ সেই ভুল আপুনি ঠিক কৰিব নোৱাৰে গতিকে সেই বিষয়ে আনক ক'লে আনে আপোনাৰ সময়ত সুবিধা ল'ব সেয়েহে তেনে কথা কোৱাৰ প্ৰয়োজন নাই তিনি নম্বৰতে হৈছে নিজৰ ঘৰৰ কথা কাকো ক'ব নালাগে যেনে প্ৰতিপত্নীৰ কথা ঘৰৰ ভিতৰত কিছুমান দৰকাৰী আলোচনা তেনে কথাবোৰ পৰিয়ালৰ মাজতে সীমিত থাকিব লাগে কিয়নো এনে কথা আনক ক'লে আপোনাৰ সংসাৰৰ মাজত বা আপোনাৰ ঘৰৰ মাজত সোমাবলৈ সুবিধা পাব তেওঁলোকে আপোনাৰ পৰিয়ালৰ সদস্যক ভাগ ভাগ কৰি পেলাবলৈ চেষ্টা কৰিব প্ৰায় দেখা যায় যে কিছুলোকে নিজৰ সমস্যা সমাধান কৰিবলৈ ওচৰ চুবুৰীয়া বা কোনো অন্য সম্বন্ধীয় লোকৰ সৈতে আলোচনা কৰে কিন্তু ইয়াৰ দ্বাৰা সমস্যা সমাধান হোৱাৰ পৰিৱৰ্তে সমস্যা বহাৰ সম্ভাৱনা বেছি থাকে চাৰি নম্বৰতে হৈছে নিজৰ উপাৰ্জন বা আয় কেতিয়াও কাকো ক'ব নালাগে কাৰণ যদি আপুনি আপোনাৰ আই বন্ধুবৰ্গৰ আগত কৈ দিয়ে তেতিয়া তেওঁলোকে বিপদৰ সময়ত কেৱল আপোনালৈ মনত পেলাব কাৰণ তেওঁলোকে জানে যে আপোনাৰ উপাৰ্জন ভাল আৰু আপুনিয়ে তেওঁলোকক সহায় কৰিব পাৰিব এনেদৰে বহুতে আপোনাৰ পৰা সহায় বিচাৰিব আৰু যদি এজনক সহায় কৰিব নোৱাৰে তেন্তে তেওঁ আনজনক সহায় কৰা গম পালে আপোনাক বেয়া পাবলৈ ধৰিব কম উপাৰ্জন হ'লে আপোনাক হাঁহিব আৰু বেছি হ'লে সহায় বিচাৰিব পাঁচ নম্বৰতে হৈছে এই কথাটো অতি গুৰুত্বপূৰ্ণ নিজৰ দুৰ্বলতা আৰু নিজৰ শক্তি প্ৰায় মানুহৰ অনুমান নাথাকে যে তেওঁৰ দুৰ্বলতা আৰু তেওঁৰ শক্তি কি কিন্তু আপুনি আপোনাৰ দুৰ্বলতা আৰু শক্তিক জানে তেন্তে আপুনি বহুত বুদ্ধিমান হয় আৰু এই দুৰ্বলতা আপুনি কাৰো আগত নজনাব কাৰণ যদি আনে আপোনাৰ দুৰ্বলতাখিনি গম পায় তেন্তে তেওঁ আপোনাৰ সুবিধা ল'বলৈ বিচাৰিব যদি আপোনাৰ শক্তিৰ বিষয়ে গম পায় তেন্তে সেই শক্তিক পৰাজিত কৰাৰো উপায় উলিয়াই ল'ব ছয় নম্বৰটো হৈছে যদি আপোনাৰ মিত্ৰ বা আপোনসকলৰ বিষয়ে অন্য লোকৰ আগত জনায় তেন্তে তেওঁলোকে আপোনাৰ মিত্ৰ লোকৰ লগত ঘনিষ্ঠতা বঢ়াই আপোনাক ঠগ প্ৰৱঞ্চনা কৰিব আপোনাৰ সৈতে ভাল সম্পৰ্ক থকা লোকক আপোনাৰ পৰা দূৰ কৰাৰ চেষ্টা কৰিব পাৰে সাধাৰণ লোকে এইবোৰ নকৰে কিন্তু আপোনাৰ সতটোৱে এয়া কৰিবলৈ চেষ্টা কৰিব পাৰে সাত নম্বৰতে হৈছে আপুনি যদি কোনো দান কৰে তেন্তে সেই দানৰ বিষয়ে কাকো নক'ব নহ'লে দান কৰাটো ব্যৰ্থ হৈ পৰিব কাৰণ দানৰ বিষয়ে আনক জনোৱা মানে আপুনি নিজকে জাহিৰ কৰা হ'ব যে আপুনি এগৰাকী দানী ব্যক্তি যিয়েই আপোনাৰ মাজত অহংকাৰ উৎপন্ন কৰিব সেয়েহে দান গুপ্তভাৱে কৰাটো আটাইতকৈ ভাল সিমানেই ফলদায়ী হ'ব এইকেইটা কথা অনুসৰণ কৰি আপুনি আপোনাৰ ঘৰখনত সুখ শান্তি অটুট ৰাখিব পাৰিব আৰু ঘৰৰ হাই কাজিয়া একেবাৰে শেষ কৰিব পাৰিব